ইমান ডাঙৰ পতকা আজি ফাৰ্ষ্ট দেখা পাইছোঁ, বহুত মানে আজিয়ে দেখা পাইছোঁ এনেকুৱা ডাঙৰ মানে পতকা। এইটো হৈছে ওদালগুৰি ৰেল ষ্টেচনৰ প্লেটফৰ্মৰ কাষত থকা হেৰিখন, পতকাখন এইখন। ইফালে ৰখি আছোঁ ট্ৰেইনখন অহালৈকে, ইয়াত খালীয়ে দেখো ইয়াতে মানুহ উঠবহে। হেল্ল' গাইজ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি দেখা পাইছোঁ এতিয়া ক'ত আছোঁ, এই চাওঁ ওদালগুৰি ট্ৰেইন ষ্টেচনত। টাইমটো দেখাই পাইছা কেইটা বাজিছে, 20:22 মানে 8:22 এতিয়া, 8:23। কি কৰি আছোঁ এতিয়া আমি, এতিয়া এনেই কিবা এটা বস্তু থব আহিছিলোঁ, আহি পেলাই ট্ৰেইনটো দেখাই নে আজি লাগে ওচৰৰ পৰা চাই যাওঁ বুলি আহিছোঁ ইয়াৰ লাগে। সেইফালে প্লেটফৰ্মত খালী হৈ যাব, মানুহ বেছি নাই, 12:00 পৰা বোলে ট্ৰেইন আছে, এতিয়া 8:30 পাইছে, গতিকে এতিয়া ক'ত মানুহবোৰ, তাৰপৰা যিগিলা আহিছে সেইগিলা এতিয়া ঘূমে আছে। আমি ইয়াতে বহি আছোঁ আৰু, এনে কিবা বাঁহ এটা থব আহিছিলোঁ, আহি ইয়াতে বহি আছোঁ এতিয়া, অলপ সময় থাকি ঘূৰিম বুলি ভাবিছিলোঁ কি হয়। এইখন চাওক ওপৰত পতাকা উৰি আছে ধুনীয়া পতাকাত, পতাকা ধুনীয়াকৈ উৰি আছে একদম, পুৰা শ্ল' মোশ্যন উৰা নিচিনাকৈ, ডাঙৰ পতাকা যে শ্ল' মোশ্যনত উৰা নিচিনাকৈ উৰি থাকে, মানে বেছি স্পীডত উৰে। এই কোনো শ্ল' মোশ্যন কৰি দিয়া নাই দেই কিন্তু ভিডিঅ'টোত, শ্ল' মোশ্যন কৰা নাই, অৰিজিনেল ভিডিঅ' এইটো, শ্ল' মোশ্যন কৰা নাই, কি ধুনীয়াকৈ লাহে লাহে উৰি আছে চাওক, কোনো শ্ল' মোশ্যন ভিডিঅ' নহয়, অৰিজিনেল ভিডিঅ' মোবাইলত কৰা। এইখিনি পম প্ৰথম দেখোঁতে মানে ষ্টেচনৰ উল্টা ফালে গ'লোঁ আমি, গেটৰ মেইন গেটত তেনেকৈ আমি উল্টা ফালে গৈছিলোঁ ৰাস্তাটো চিনি পোৱাৰ কাৰণে। দূৰৰ পৰা দেখা পালোঁ পতাকাখন, ফাৰ্ষ্ট দেখা পাইছোঁ এনেকুৱা ডাঙৰ পতাকা, ফাৰ্ষ্ট জীৱনত ফাৰ্ষ্ট দেখা পাইছোঁ এই প্লেটফৰ্মৰ সন্মুখত থকা পতাকা এখন, ধুনীয়াকৈ উৰি আছে পতাকাত ৰাতি, পূৰা পোহৰত পূৰা জিলিকি আছে। ট্ৰেইন আহিবো কেতিয়া বুলি হ'লে হয় আৰু জানেই নহয়, এইবাৰ ট্ৰেইনৰ সেইগাল ৰখাৰ পিছতো মানুহ পাৰ হৈয়ে আছে তলেদি, মানে এনেকুৱা মানে সাহসী মানুহ, আৰু লোকেল মানুহে এনেকুৱা কৰেই আৰু, আমি যিহেতু দূৰৰ মানুহ গতিকে আমি সেনেকুৱা নকৰোঁ। হ'ব এইটো ট্ৰেইনখন আহালৈকে ৰখি আছোঁ, ট্ৰেইনখন আহিলে পাৰ হ'ম আৰু, ট্ৰেইনখন আহি আছে এতিয়া, হৰ্ণ বাজি আছে, শুনা পাইছে কিজানি, হৰ্ণ বাজি আছে, আহি আছে, মানে ট্ৰেইনখন পাৰ হ'লেই যাওঁ আৰু। সেইফালে দূৰত পৰা পূৰা হৰ্ণটো বাজি আহি আছে, দূৰৰ পৰা পূৰা হৰ্ণটো বাজি আছে, আহি গ'ল আহি গ'ল আহি গ'ল, হৰ্ণ বাজে বাজে আহি আছে পূৰা, পাব আহি পালে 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 আহি পালে আৰু, ট্ৰেইনখন পাৰ হ'লে আমিও যাওঁ, সেইখন আহি গ'ল এনেইতো ট্ৰেইনখন বহুত স্পীডতে যায় কিন্তু প্লেটফৰ্মত যিটো ৰ'ব এতিয়া 12:00 ট্ৰেইন আছে, প্লেটফৰ্মটো অলপমান এবাৰ, গতিকে এইখিনি স্পীডটো কম, গোটেই লাহে লাহে গৈ আছে, বহুত স্পীডত গ'ল আৰু মানুহ কম, মানুহ নাই যিহেতু প্লেটফৰ্মতে মানুহ কম, গতিকে মানুহ নাই, খালীকৈ আহিছোঁ প্লেটফৰ্মত, মানুহ গৈ নহয় হৈছে, খালী হৈছে, খালী হোৱাৰ লগে লগে কি হাহাকাৰ, হৰ্ণ চৰ্ণ পাইছি মানে যোৱাৰ টানি আৰু ৰক্ষেই নাযাব এতিয়া, আৰু ষ্টাৰ্ট হ'লে আৰম্ভ হৈ গ'ল মানে, আৰু ৰক্ষেই নাই এতিয়া, নামিয়ে নাই ভালকৈ মানে তলেদি গুচিয়ে যায় এতিয়া আৰু এবাৰ মানে আঠটানি ছাগলী একদম মানে ইফালৰ খান, এই ইফালৰ খান নাযায়।